নমস্কাৰ জিআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো অইল এণ্ড নেচাৰেল গেছ কোঅপাৰেচনত খালি হোৱা কেইটামান ইণ্ডাষ্ট্ৰিয়েল ট্ৰেইনিং পদৰ সম্পৰ্কত। ইতিমধ্যে অইল এণ্ড নেচাৰেল গেছ কোঅপাৰেচনক মহাৰত্ন পাব্লিক সেক্টৰ হিচাপে ঘোষণা কৰা হৈছে। মহাৰত্ন পাব্লিক সেক্টৰ অইল নেচাৰেল গেছ কোঅপাৰেচনে 12 মহীয়া এটা ট্ৰেইনিঙৰ আয়োজন কৰিছে। এই 12 মহীয়া ট্ৰেইনিংটোত কোনে কোনে অংশগ্ৰহণ কৰিব পাৰিব, কেনেকৈ অনলাইন কৰিব আৰু কিমান সিট আছে সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। বিশেষকৈ ONGC আয়োজন কৰা এই ট্ৰেইনিংটো হ'ল CA আৰু CMA। CA ৰ বাবে নাম্বাৰ অফ সিট আছে 25, ট্ৰেইনিং ডিউৰেশ্যন হ'ল 9 মাহৰ পৰা 12 মাহ। এলিজিবিলিটি তোমালোকে চাই লোৱা, IPCC সাৰ্টিফিকেট থাকিব লাগিব বা ইণ্টাৰমিডিয়েট পাছ ফ্ৰম দ্য ইনষ্টিটিউট অফ চাৰ্টাৰ্ড একাউণ্টেণ্টছ অফ ইণ্ডিয়া। মিনিমাম মাৰ্কছ ইন 12ত থাকিব লাগিব 60% আৰু 1999 চনৰ পাছত জন্ম হোৱা সকলে এই ট্ৰেইনিঙৰ বাবে আবেদন কৰিব পাৰিব। ষ্টাইফেন হিচাপে লাভ কৰিবা মাহে 15,000 টকা। ইয়াতে লুডিং, ফুডিং আৰু ট্ৰেভেলিং সেইখিনি নিজৰ খৰচ হ'ব। ট্ৰেইনিং লোকেশ্যন ভাৰতৰ বিভিন্ন ঠাইত হ'ব। আমাৰ অসমৰ বিশেষকৈ শিৱসাগৰ, যোৰহাট, শিলচৰত পৰিব। যদি তোমালোকে এই ট্ৰেইনিঙৰ বাবে অনলাইন কৰিব খুজিছা তেতিয়াহ'লে 31 আগষ্টৰ ভিতৰত অনলাইন কৰিব লাগিব। গুগলৰ এটা ইয়াত লিংক দিয়া হৈছে, সেই লিংকটো হ'ল https://forms.gle। এই লিংকটো তোমালোকে গুগলত সাৰ্চ কৰিলে এখন ফৰ্ম পাবা। সেই ফৰ্মখন ফিল আপ কৰি তোমালোকে এই ট্ৰেইনিঙৰ বাবে আবেদন কৰিব পাৰিবা। ইয়াৰ লগত কি কি ডকুমেণ্টছ লাগিব সেইখিনিও দিয়া আছে। ফটো দিব লাগিব, ডেট অফ বাৰ্থৰ বাবে 10th মাৰ্কশ্বিট চাৰ্টিফিকেট দিব লাগিব, আইডেণ্টিটি কাৰ্ড আৰু 12 মাৰ্কশ্বিট দিব লাগিব। মাৰ্কশ্বিট এণ্ড ডিগ্ৰী ইণ্টাৰমিডিয়েট এক্সামছৰ মাৰ্কশ্বিট দিব লাগিব। নেক্সট এমপ্লয়ী ID দিব লাগিব। এইবিলাক চব PDF কৰি পেলাই তোমালোকে আপলোড কৰিব লাগিব। নেক্সট CMA ট্ৰেইনিঙৰ বাবেও ইয়াত নটিফিকেশ্যন দিছে। ইয়াতো একেই 25টা সিট আছে। ট্ৰেইনিং ডিউৰেশ্যন ইয়াত 10 মাহৰ পৰা 12 মাহ হ'ব। আৰু এলিজিবিলিটি, কেণ্ডিডেট মাষ্ট হেভ পাছ ইণ্টাৰমিডিয়েট এক্সামিনেশ্যন অফ দ্য ইনষ্টিটিউট অফ কষ্ট একাউণ্টেণ্টছ অফ ইণ্ডিয়া। 12ত মিনিমাম মাৰ্কছ থাকিব লাগিব 60% আৰু বৰ্ণ অন আফটাৰ 1/1/1999 অৰ্থাৎ 1999 চনৰ পাছত জন্ম হ'ব লাগিব। আৰু মিনিমাম ৰিমেইনিং ট্ৰেইনিং পিৰিয়ড 10 months এইখিনি ইয়াত উল্লেখ আছে। আৰু ষ্টাইপেণ্ড হিচাপে তোমালোকে 15,000 টকা পাবা। একেই বৰ্ডিং, লুডিং, ট্ৰেভেলিং নিজৰ খৰচ থাকিব। আৰু ট্ৰেইনিং লোকেশ্যন ভাৰতৰ বিভিন্ন ঠাই দিয়া আছে। অসমৰ শিৱসাগৰ, যোৰহাট, শিলচৰ এইখিনি আছে। ইয়াতো এটা লিংক দিয়া হৈছে। এই লিংকটো তোমালোকে গুগলত সাৰ্চ কৰিলে ফৰ্ম পাবা আৰু সেই ফৰ্মখন ফিল আপ কৰি 31 আগষ্টৰ ভিতৰত দিব লাগিব। ডকুমেণ্টছখিনি একেই হয়। ফটো থাকিব লাগিব, ডেট অফ বাৰ্থৰ বাবে 10th মাৰ্কশ্বিট চাৰ্টিফিকেট লাগিব, আইডেণ্টিটি কাৰ্ড লাগিব, 12 মাৰ্কশ্বিট লাগিব, মাৰ্কশ্বিট এণ্ড ডিগ্ৰী ইণ্টাৰমিডিয়েট এক্সামছৰ আৰু এমপ্লয়ী ID লাগিব। এইখিনি আপলোড কৰিব লাগিব PDF ফৰ্মত। আজি ভিডিঅ'টোত আমি তোমালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছা কমেণ্ট কৰি জনাবা। ধন্যবাদ।